With an eye on the upcoming Assam Assembly elections, Assam Congress MP Gaurav Gogoi took an auto rickshaw ride in Guwahati to get a better understanding of the problems and issues that the auto rickshaw drivers of the city are facing. Gogoi, along with MLA Roopjyoti Kurmi and other Congress leaders, Durgadas Boro, Praneshwar Boro, met the auto rickshaw drivers and had a meeting with members of the Greater Guwahati Auto Rickshaw Owners Association. President Yusuf Ahmed and General Secretary Rupam Kalita of the association raised various concerns, including the issue of hiking the vehicle fitness certificate rates to 1,500 rupees a month from a meager 100 rupees a month. Gaurav Gogoi heads the manifesto committee of the Congress. Kurmi Das Boro and Praneshwar Boro are the other members of the manifesto committee. In the coming days, the members of the manifesto committee would be meeting people from different walks of life to get their feedback, understand the issues. These would then be included in the Congress manifesto for the upcoming Assam Assembly elections. আজি আনুষ্ঠানিকভাৱে কংগ্ৰেছ দলৰ ইস্তিহাৰ সমিতিৰ প্ৰথম আনুষ্ঠানিক আলোচনা এটা ৰাজহুৱা সংস্থালৈ আজি গ্ৰেটাৰ গুৱাহাটী অট' চালক সংস্থাৰ লগত এছ'চিয়েশ্যন লগত আলোচনা কৰিবলৈ মই আৰু মোৰ লগত অহা মোৰ সতীৰ্থ ইস্তিহাৰ সমিতি উপসভাপতি ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া, প্ৰাক্তন মন্ত্ৰী দুৰ্গা দাস বড়ো ডাঙৰীয়া, প্ৰাক্তন বিধায়ক প্ৰণেশ্বৰ বসুমতাৰী ডাঙৰীয়া আৰু প্ৰফেচনেল কংগ্ৰেছৰ সতীৰ্থসকল আৰু অন্য কমিটিৰ সদস্যসকল আহি গুৱাহাটীৰ বসবাস কৰা অট' চালকসকলৰ সমস্যা বুজ ল'বলৈ উপস্থিত হৈছোঁ। তেওঁলোকে নিজে কৈছে যে আজি তাৰিখত এটা কমপ্লায়েন্স কষ্ট, এটা ফিটনেছ চাৰ্টিফিকেট, য'ত আগতে কংগ্ৰেছ চৰকাৰ দিনৰ ভিতৰত 100 টকা আছিল, মাহেকে 100 টকা আছিল, আজি বছৰকে তেওঁলোকে 18,000 টকা দিব লাগে। কিমান আজি সকলোৱে জানে যে কৰোণা কাৰণে হওক বা জি এছ টি কাৰণে হওক বা ডিমনিটাইজেশ্যন কাৰণে হওক বা বিজেপি চৰকাৰৰ ভুল অৰ্থনৈতিক নীতিৰ কাৰণে আজি অৰ্থনৈতিক অৱস্থা ভাল নহয়, জিডিপি কমি গৈছে। জিডিপি য'ত কমি গৈছে তাত আকৌ মানুহৰ ওপৰত বোজাটো বিজেপি চৰকাৰ বঢ়াই দিছে, ফিটনেছ চাৰ্টিফিকেট বঢ়াই দিছে, টোল টেক্স বঢ়াই দিছে। ৰেহাই কোনে পাইছে আপোনালোকে জানেনে? যে ডাঙৰ ডাঙৰ কোম্পানী মালিকসকলৰ কৰ্পৰেট টেক্স আজি চৰকাৰে কমাই দিছে। কিয় প্ৰয়োজন? যে এইখন চৰকাৰ কেন্দ্ৰত ডাঙৰ ডাঙৰ কোম্পানীৰ মালিকসকলৰ কৰ্পৰেট টেক্স তেওঁলোকে কমাই দিছে আৰু দুখীয়া মানুহৰ ওপৰত আজি বিভিন্ন চালকৰ, আজি অট' চালকে হওক বা সৰু সৰু ধাবা চলোৱা মানুহখিনি হওক, তেওঁলোকৰ ওপৰত অৰ্থনৈতিক বোজা বঢ়াই দিছে আৰু পেট্ৰল আৰু ডিজেল দাম মূল্য বৃদ্ধি কৰি তেওঁলোকৰ কঁকাল ভাঙি দিছে। এই বিজেপিৰ নীতি দুখীয়া মানুহৰ কঁকাল ভাঙি দিছে। আমিসকলে কংগ্ৰেছ দিন আমি কংগ্ৰেছ চৰকাৰ আহিলে মেৰামতি কৰিম। সকলোৱে আগৰ দৰে যিদৰে তেওঁলোকে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱৰ চৰকাৰ দিনত এটা মুখখনত এটা হাঁহি আছিলে, হৃদয়ত এটা শান্তনু আছিলে যে কোনোবা এটা শুনিবলৈ তেওঁলোকৰ মানুহ আছে চৰকাৰৰ, চৰকাৰ দুখীয়া মানুহৰ হয়, চৰকাৰে শ্ৰমিকসকলৰ হয় কামখিনি কৰি আছে, অনাগ